হেল্ল' এভৰিৱান, আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, কি কৰোঁ দেখাই থাকিব। আৰু এতিয়া মই বিছনাৰ পৰা শুই উঠি বিছনা ঠিক কৰিবলৈ লৈছোঁ। এয়া মই ব্লেংকেটখন ধুনীয়াকৈ জাপি মেলি সদায় হেডবক্সত ভৰাই ৰাখোঁ। ৰাতি যি বস্তু ইউজ কৰোঁ সদায় ৰাতিপুৱা হেডবক্সত ভৰাই ৰাখোঁ আৰু ৰাতিপুৱা এখন বেলেগ বেড কভাৰ পাৰি থওঁ বেডত। তেতিয়া মানে কি বস্তুখিনি ধুনীয়াকৈ ডিচিপ্লিন হৈ থাকে। আৰু যদি বেডত থাকে ব্লেংকেট মোৰ ভাল নালাগে, সেইকাৰণে মই সদায় হেডবক্সত সোমাই ৰাখোঁ। তেতিয়া মানে কি ভাল লাগে আৰু সেইটো কথা, ডিচিপ্লিন হৈ থাকে ধুনীয়া, আৰু ৰুমটো দেখিও বহুত ধুনীয়া লাগে। তো এতিয়া আৰম্ভ কৰিছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, কি কৰোঁ দেখাই থাকিম। আজি যিহেতু 26 জানুৱাৰী আৰু লগতে ছানডেও, গতিকে আজি ফ্ৰী টাইম, আৰামছে চব কাম কৰি থাকিম। তাৰপিছত চুলি চেম্পু কৰা কাম আছে, যিহেতু যোৱাকালি তেল লগাই ৰাখিছিলোঁ, গতিকে চুলিও চেম্পু কৰিব আছে। কিন্তু আজি একেবাৰে ৰ'দ নাই, সেইকাৰণে ভাবিছোঁ অকণমান লেটকৈ চুলি চেম্পু কৰিম, কাৰণ বহুত বেছি ঠাণ্ডা পৰিছে। এতিয়া আমাৰ মেকুৰী পোৱালিটোৱে পানী খাই আছে, দেখিছেনে? মানে তাই ৰাতিপুৱাতে ভোক লাগে, গতিকে পানীকে খাই আছে। পটাপট মই গাখীৰখিনি গৰম কৰি আনো আৰু তাইক দিব লাগে সোনকালে। ক'ত তাত মাছ থকা হৈছে মনুমা। মই পিছত দিম মনুমা। এতিয়া খাব সময় হোৱা নাই ৰাতিপুৱাই মনুমা, খাব সময় হোৱা নাই ৰাতিপুৱাই। মাছ বিচাৰি ফুৰিছা? ভাত খাই আছা মনুমা? এতিয়া গাখীৰ খাব লাগে, মই গাখীৰ গৰম কৰি আনো, ৰবা। আমি আনোতে তাই ইমান সৰু আছিলে, আৰু এতিয়া চাওকচোন কিমান ডাঙৰ হৈছে। ৰাতিপুৱা উঠি এনেধৰণে শুই উঠিয়ে মাত্ৰ ভাত বিচাৰিব। ইয়াতে মই মাছ ঢাকি থৈ দিছোঁ, তাইৰ কাৰণে থৈছোঁ বাৰু, কিন্তু অলপ পিছত দিম। এতিয়া ৰাতিপুৱা তাইক গাখীৰ দিম, ভাত অলপ পিছত দিম, কিন্তু তাই মোৰ কথা মনা নাই। এই ৰাতি মই ভাত খাই থৈছিলোঁ কেইটামান ভাত, তাইক দিছিলোঁ ৰাতি কেইটামান মাছ কেইটামান খালে, বাকীখিনি নাখালে। কাঁহীখনত তেনেকৈ আছে যে সেইখিনি খাই আছে। নেপেলাবা দেই। দিয়াও দিছোঁ, লোৱা।
ৰাতিপুৱা তাই ভোক লাগিছে বহুত, শুই উঠিয়ে তাই ভোক লাগে। তো এয়া গাখীৰ গৰম কৰি আনি এতিয়া তাইক দিছোঁ। ফাৰ্ষ্ট কাম হৈছে তাইক গাখীৰ খোৱা, নহ'লে তাই দিনটো মাতি থাকে। লোৱা লোৱা, দিয়া দিয়া খোৱা, নে মই খুৱাই দিম? বাতিটোত দিলে নাখায়, মানে নাকত সোমাই যায় যে, এনেকৈ চামুচত দিব লাগে। লোৱা লোৱা মুনু, দে মই খুৱাই দিওঁ দিয়া, পটককৈ মই খুৱাই দিওঁ দিয়া। আহা এফালে আহা, মুখত গাখীৰ লাগি আছে ৰ'বা, ৰ'বা মুখ মুচি দিওঁ, ৰখা ভৰি মুচি দিওঁ, চাওঁ ভৰিত গাখীৰ পৰিছে ৰ'বা। যোৱা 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 যোৱা, হ'ল যোৱা, এইফালে যোৱা যোৱা। চাওক তাই গাখীৰ খোৱা হৈ গ'ল যে নিজৰ বিচনাত গুচি গ'ল শুবৰ কাৰণে। এইখন তাইৰ বিচনা। মই জলপান তিয়াই ৰাখিছোঁ। এতিয়া তাইক গাখীৰ খুৱাই দিলোঁ যিহেতু মই মোৰ জলপানখিনি খাই লওঁ, কাৰণ টেবলেট খাবলৈ আছে। 9টা বজাত টেবলেট খাব লাগে, 9টা বাজিব এতিয়া অলম'ষ্ট। এইখিনি জলপানখিনি খাই লওঁ, ঘৰটো ঝাৰু দি গা ধুই আহি ভগৱানৰ ওচৰত বন্তি জ্বলাম। এইপিনে বন্তি জ্বলোৱা হৈ গ'ল, গা পা ধুই আহি বন্তি জ্বলালোঁ। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ। বিছনাৰ পৰা উঠাৰ পৰা, বিছনা ঠিক কৰাৰ পিছত ফাৰ্ষ্ট কাম হৈছে মেকুৰীজনী গাখীৰ গৰম কৰি আনি দিলোঁ, খোৱালোঁ তাইক। কাৰণ তাই ৰাতিপুৱাৰ পৰা মানে শুই উঠোঁতে তাইক লাগে কিবা নহয় ভোক লাগে চাগে, সৰু পোৱালি যিহেতু। আৰু তাইক গাখীৰ খোৱাৰ পিছত মই জলপান খালোঁ, কাৰণ মোৰ টেবলেট খোৱাৰ কাম থাকে সেইকাৰণে। সেইখিনি খাই মেলি ঘৰ সাৰি মুচি গা মূৰ ধুই আহিলোঁ। আজি গা ধুওঁতে অকণমান লেট হৈছে, বেলেগ দিনাখন সোনকালে ধুওঁ, কিন্তু আজি যিহেতু ছানডে, তাৰ উপৰি 26 জানুৱাৰী যিহেতু বন্ধ, গতিকে আৰামছে গা ধুইছোঁ। আৰু এইকেইদিন যিহেতু ৰ'দ নাই, গতিকে চুলি চেম্পু কৰিছোঁ যিহেতু। আজি মানে কি অহাকালি সোমবাৰ আমি মন্দিৰ যাওঁ, কিন্তু সোমবাৰে মই চুলি চেম্পু নকৰোঁ, কাৰণ মোৰ জন্মবাৰ, সেইকাৰণে। তো দেওবাৰতে চুলি তুলি চেম্পু কৰোঁ। আৰু এইবাৰ 26 জানুৱাৰী ছানডেতে পৰিছে, গতিকে বন্ধতে বন্ধ, আৰু বন্ধৰ কাৰণে আৰামছে চুলি তুলি চেম্পু কৰি আহিছোঁ। চুলিখিনি চুচিও ল'লোঁ এতিয়া ধুনীয়াকৈ, আৰু চুলি যোনদিনাখন চেম্পু কৰোঁ ইমান ধুনীয়া ষ্ট্ৰেইট হৈ থাকে, যিহেতু ষ্ট্ৰেইট কৰা এনেও তো ষ্ট্ৰেইটে হৈ থাকে। আৰু যিহেতু মই চেম্পু কৰাৰ আগতে তেল লগাওঁ, গতিকে বেছি ধুনীয়া হৈ থাকে চুলিখিনি চেম্পু কৰাৰ পিছত। আৰু এতিয়া ভগৱানৰ ওচৰত বন্তি চন্তি জ্বলাই আজৰি হৈছোঁ। আজৰি হৈ ভাবিছোঁ নিজৰ কাৰণে অকণমান কিবা এটা কৰোঁ, মানে নেল পলিচ লগাম বুলি ভাবিছোঁ, কাৰণ বহুত কেইদিন হ'ল নেল পলিচ লগোৱা নাই। আৰু কাপোৰ চাপোৰ ধুই থকা যায় যিহেতু, নেল পলিচ লগালেও কেইদিনমান পিছত গুচিয়ে যায়। গতিকে ফাৰ্ষ্ট ৰিম'ভাৰটোৱেদি নেল পলিচ অলপ যি আছে সেইখিনি আঁতৰাই লওঁ। তাৰপিছত লৈ আছোঁ 2টা নেল পলিচ। এইটো হৈছে চিলভাৰ কালাৰ, এইটো ভৰিত লগাম, আৰু এইটো হৈছে গ্ৰীণ কালাৰ, এইটো হাতত লগাম। তো এতিয়া নেল পলিচটো লগাম। এই নেল পলিচ লগোৱাৰ আগতে ভাবিছোঁ চাহ একাপ খাই লওঁ। এইফালে লালমোহন এটা আছে, তাৰপিছত পিঠা 2টা, বিস্কুট আৰু চাহ। এইখিনি চাহখিনি খাই লওঁ, তাৰপিছত নেল পলিচ লগাম। এতিয়া চাহ কাপো খাই হ'ল, নেল পলিচখিনি লগাই লওঁ জল্দি। তাৰপিছত আকৌ তো এতিয়া নেল পলিচ লগাই থকা মেইন কাৰণটো হ'ল এপিনে ফুৰিবলৈ যাম একচুৱেলি, সেইটো কাৰণে পটাপট নেল পলিচখিনি লগাই লওঁ। লগাই লৈ ওলাওঁ যাবলৈ। লিপষ্টিক লগাব আছে আৰু কিবা কিবি কৰিব আছে, সেইখিনি কৰি মেলি জল্দি যাওঁ, জল্দি ওলাওঁ। যিহেতু আজি 26 জানুৱাৰী বন্ধ দিন, গতিকে সকলো মানুহ ঘৰতে থাকে, যিহেতু আজি আলহী খোৱা টাইম, গতিকে নেল পলিচখিনি পটাপট লগাই লৈ ওলাই মেলি যাওঁ। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। ৰাতিপুৱাৰ পৰা যিমানকণ পাৰিছোঁ সিমানকণ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, লাভ ইউ অল।